Hello everyone, আজি cube and dice topic or eta question eta loa hoise. Question to hoise je find the number opposite to 2. ঠিক আছে? আমাক এটা dice এটা দিয়া আছে, diceৰ চিত্ৰ দুটা দিয়া আছে আৰু এই চিত্ৰ দুটাৰ পৰা আমাক উলাব দিছে যে 2 নম্বৰ পিঠিৰ opposite face to কি হয়। পোন প্ৰথমতে মই এটা বস্তু ক্লিয়াৰ কৰিব খোজো যে এই দুটা চিত্ৰ কোনো বেলেগ বেলেগ diceৰ চিত্ৰ নহয়। এই দুটা চিত্ৰ হৈছে এটা diceৰ চিত্ৰ হয়। গতিকে এটা diceৰকে দুটা বেলেগ বেলেগ এংগলৰ পৰা দেখুৱা হৈছে। গতিকে সিঙ্গল dice আমাক দুটা ডায়াগ্ৰাম দিয়া আছে। ঠিক আছে এতিয়া এই চিত্ৰ দুটাৰ পৰা আমি 2 নম্বৰ পিঠিৰ অপোজিট ফেস টু কি হ'ব হেতু উলাব লাগে আৰু আমি যেটো মেথড এপ্লাই কৰিম সেই মেথডটোৰ নাম হৈছে ৰাইটিং নম্বৰ ক্লকৱাইজ ঠিক আছে আৰু এই মেথডত কি কৰা হৈছে পোন প্ৰথমতে এই দুটা চিত্ৰৰ পৰা যেটো কমন নম্বৰ আছে হেতু আমি বাছি উলাম দেখা গৈছে যে এই দুইটা চিত্ৰৰ কমন নম্বৰ হৈছে 6 ইয়াতেও আছে আৰু 6 ইয়াতেও আছে এতিয়া কি কৰিম প্ৰথমটো ডায়াগ্ৰামৰ পৰা 6 ৰ পৰা বাকি কেটা নম্বৰ আমি ক্লকৱাইজ মেনাৰত লিখা আৰম্ভ কৰিম কি হ'ব 6 ৰ পিছত আহিব 1 আৰু 1 ৰ পিছত আহিব 2 হৈ গ'ল এতিয়া আমি সেকেন্ড ডায়াগ্ৰামটো লৈ যাম ঠিক আছে যেহেতু আমি 6 ৰ পৰা আৰম্ভ কৰিছিলো গতিকে সেকেন্ড ডায়াগ্ৰামটো আমি 6 ৰ পৰাই আৰম্ভ কৰিব লাগিব ঠিক আছে এতিয়া সেকেন্ড ডায়াগ্ৰামৰ পৰা 6 ৰ পৰা বাকি কেটা নম্বৰ ক্লকৱাইজ মেনাৰত লিখা আৰম্ভ কৰক কেনেকৈ লিখিব চাব 6 ৰ তলত আহিব 6 ঠিক আছে 6 ৰ নেক্সট ক্লকৱাইজত আছে 4 গতিকে 1 ৰ তলত বহিব 4 আৰু 4 ৰ নেক্সট ক্লকৱাইজত আছে 3 গতিকে 2 ৰ পিছত বহিব 3 গতিকে ইয়াৰ পৰা আমি গম পাও যে 2 নম্বৰ পিঠিৰ অপোজিট ফেসটো হ'ব 3 1 নম্বৰ পিঠিৰ অপোজিট ফেসটো হ'ব 4 আৰু 6 নম্বৰ পিঠিৰ অপোজিট ফেসটো কি হ'ব গতিকে 6 নম্বৰ পিঠিৰ অপোজিটটো হ'ব the remaining numberটো কি হয় 5 হ'ব গতিকে আমাক কোনটো নম্বৰ ওলাব দিছে 2 নম্বৰ পিঠিৰ অপোজিট ফেস ওলাব দিছে গতিকে 2 নম্বৰ পিঠিৰ অপোজিট ফেস হ'ব 3 आंसर হ'ব আমাৰ অপচন এ ঠিক আছে ওকে আশা কৰো আপোনালোকে এই কোৱেশ্চনটো বুজি পাইছে এই ট্ৰিকটো ধুনিয়াকৈ বুজি পাইছে আৰু এনে ধৰণৰ শৰ্ট ট্ৰিক্স আৰু বিভিন্ন ধৰণৰ টেকনিক বিলাকৰ জানিবৰ কাৰণে আমাৰ প্ৰজ্ঞান ক্লাसेছৰ সৈতে জড়িত হৈ থাকক আৰু আমাৰ ভিডিওটো লাইক সাবস্ক্ৰাইব এণ্ড কমেন্ট কৰিব আৰু যিমান পাৰে শেয়াৰ কৰিব Thank you for watching.